মেইন কথাটো হৈছে হাজৰিকা, মানুহৰ মনত সোমাই থকা এই বেয়া চিন্তাবোৰ দূৰ কৰিবলৈ যিবোৰ কাম আমাৰ সমাজৰ মূল মানুহখিনিয়ে কৰিব লাগিছিলে তেওঁলোকে নকৰে, যাৰ ফলত এই ধৰণৰ ঘটনাবোৰ ঘটিয়ে থাকে। তাক যদি ইয়াতে এটা ঘৰ দি দিব পাৰোঁ তেতিয়াহ'লেতো আৰু টেনচনে নাই, সি আমাৰ লগত সহযোগো কৰিব পাৰিব। একদম, মই বৰ সমস্যাত পৰিছোঁ স্বপ্না। এনেকৈ এনেকৈ বিয়া হৈ যোৱাৰ পিছত মাৰ ঘৰত থকাটো ময়ো বহুত লাজ পাইছোঁ। তুমি ইমান সহজ, ইমান সৰল, তথাপিও মায়ে তোমাক কিয় বুজি নাপালে? বুজিব, এদিন নিশ্চয় বুজিব। মানে জোনালী আৰু ৰতনৰ যদি এহাল ল'ৰা ছোৱালী হয়, খুৰীয়ে যৌতুকৰ কাৰণে জোনালীক যিমানেই দুৰ্ব্যৱহাৰ নকৰক কিয়, মাৰি পেলাবৰ চেষ্টা নকৰক কিয়, নাতি নাতিনী হ'লে সম্পূৰ্ণ বেলেগ কথা হয়। হাজৰিকা, তুমি মোক একেবাৰে ডেড বডি কৰি দিবাহে। নকৰো মেডাম, নকৰো। মই মোৰ মনৰ কথাটোহে কৈছো। চাওকচোন ৰতনৰ ঘৰৰ কথাটোৱে, নিয়ম মতে তেওঁলোকে কিমান সুখত থাকিব লাগিছিল, এতিয়া চাওকচোন মেডাম কি ঘটনা। তাকেই হাজৰিকা, এয়াই মানৱ জীৱন, উপায়টো নাই, এনেকৈ থাকিব লাগিব আৰু। এদিন আমাৰো দিন আহিব, আমিও কাম কৰিম, আমিও আগুৱাই যাম। কিন্তু মেডাম, মই ৰতনৰ কেছটোত বেলেগ এটা কথাহে ভাবিছোঁ। কি কথা? তেওঁলোক কিজানি বেছিদিন এনেকৈ আঁতৰি আঁতৰি থাকিব নোৱাৰিব। যিমানেই যি নহওক, একেখন গাঁৱতে মাতৃ পুত্ৰ বেলেগ বেলেগ। ময়ো তাকেই বিচাৰোঁ, এই যৌতুকৰ ভূত আঁতৰ হওক আৰু ফলাবাহ জোৰা লাগক। আজিয়ে সোমাব নেকি সিহঁতে? সোমাব কিজানি, তেনেকৈ কোৱা যেন পালোঁ। সোনকালে সোমাব লাগে, ঘৰ লোৱা পাতিব লাগে, আৰু আমিও এটা খানা খাব লাগে। এই ফটুৱা, ডলি মাৰি দিম, ঘৰ লোৱা পাতেহি। কি তেনেহ'লে, নতুন ঘৰত সোমাব, গতিকে ঘৰ লোৱা পাতিব লাগে। নিজে বনোৱা নতুন ঘৰতহে এইবোৰ কৰে, ভাড়া ঘৰত কৰে নেকি? চকুৰ আগতে এইখন বকুল তলত কিমান যে কি দেখিলোঁ, আৰু বা কি কি দেখা পাওঁ মৰাৰ আগতে, কিমান কি বা পৰিৱৰ্তন হয়। হৈ থাকক দে, যি পৰিৱৰ্তন হয়, আমাৰ একতাৰ পৰিৱৰ্তন নহ'লে হ'ল, মৃত্যুৰ দিনালৈকে আমি এনেকৈ থাকিব পালে শান্তি নহয় দে। নহয়, আৰু এটা গুৰুত্বপূৰ্ণ বস্তু এৰিব নোৱাৰ, যদি এৰ নহয়। কিয়? গুটি, এই গোটেই জীৱন কৈ থাকিম গুটি মাৰ গুটি মাৰ, লাগিলে ভাতেই নাখাওঁ তথাপিও গুটি মাৰিমেই। মাৰিবি দে গুটি। অ' বৌ, এটা কাম কৰচোন, ৰতনক এটা ফোন কৰ, সি আজিয়ে ভাড়াঘৰত সোমাই নেকি সেইটো উঠচোন, আৰু যদি আজি সোমাই তাক আমি কিবা কিবি সহায় কৰি দিব নালাগিব জানো, কৰচোন। হেল্ল' শুনিছনে,
শুনিছোঁ ৰ ফুট তাত ফুট আছে নেকি নাথাকিলে এনেকৈ মাতে নেকি কোনে কাক কেতিয়া ফুটে মাতিলে মোক এইমাত্ৰ মাতিছে তোক মতা নাই যদি নাই মোক খাম বুলি কৈছে প্ৰদীপ দাই তোক এনেই নকয় কুম জেলেকুৱা খাব দে অপু মই যাওঁ তই বীৰ পুৰুষ দেখুৱাব বিচাৰ ইয়াতে থাক মোক খাম বুলি কৈছে বৰলা কালতে মই ফুটৰ মুখত প্ৰাণ দিব মন নাই মই যাওঁ ৰহ বকুল তলত নতুন ভূত ওলাব আৰু আমি চিনাকি নোহোৱাকৈ থাকিম ফলটো কথা বকি নাথাক ফুটৰ লগত ভনীয়াৰক বিয়া দিবি নেকি চিনাকি হয় সি দলি মাৰি সেইফালে পেলাই দিম ৰহ শব্দটো কিহৰ অনুসন্ধান কৰিব লাগিব ঐ ডিটেক্টিভ চবতে উস্তাদ দিন আমাৰ ফুটৰ লগত লাগি লৈ জানটো খতম কৰিবি নেকি মনে মনে আৰু কি কি শব্দ হয় শুনিব লাগিব সি মোৰ লগত লগ লাগি মণিকা বহুত ফুট খেদি এতিয়া চবকে নকল ফুট বুলি ভাবিছ তই থাক মই যাওঁ আৰু তোৰ ঘৰতো খবৰ দিম তই ইয়াত ফুট বিচাৰি আছ বুলি তই যাওঁ যদি যা মই ইয়াত থাকিম দে দে মোকো দে মোকো দে দে মই খাওঁ কথাটো কি কথাটো ভূত কিমানবাৰ ক'ব লাগে তোক লাগিলে কাইলৈ দিনতে এপাত আহিম দে তোৰ শপত খাই কৈছোঁ এতিয়া যাওঁ ব'ল তই কৈ কৈ থাকচোন যা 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 অপু মই অকলে কেনেকৈ যাওঁ তেনেহ'লে মেডাম আহো মই হাজৰিকা মেডাম এই তেনেকুৱাখন নকৰিবচোন নহ'লে মই গোটেই ৰাস্তাটো শিকুটি খাই খাই যাব লাগিব কেইদিনমানৰ কথাহে নাৰায়ণ মেডামক বুজোৱাচোন ৰেৱতী বাইদেৱে আপোনাক কেতিয়াও এৰিব নোৱাৰে হাজৰিকা দা এইবাৰ আপুনি দীঘলীয়াকৈ যাবলৈ ওলোৱাত বাইদেৱে অলপ মনত দুখ পাইছে যোৱা হাজৰিকা যোৱা ভালকৈ যোৱা গৈ পেলাই চিঠি লিখিম নহয় নহয় মানে আপোনাক ফোন কৰিম আৰু কামখিনি যিমান পাৰোঁ সোনকালে কৰি উভতি আহিম আহি পেলাই আকৌ অধ্যাপৰ স্মৃতি দিৱসটো পালন কৰিবলৈ আছেই নহয় আমি একেলগে আপুনি নিশ্চিন্তে যাওক হাজৰিকা দা ৰেৱতী বাইদেউৰ আমি যতন ল'ম নহয় আৰু আমি ক্লাবৰ কামখিনিও চম্ভালিম সেই ছেক্ৰেটেৰিয়েটত লগ পোৱাৰে পৰা তোমাক এৰাই নাই আৰু গুৱাহাটীলৈ মাজে মাজে গৈছোঁ যদিও তুমিও লগত গৈছিলা কিন্তু আজিহে কিবা মনটো অলপ বেলেগ লাগিছে হে হাজৰিকা কিবা এটা পাব লাগিলেতো মেডাম কিবা এটা হেৰুৱাবই লাগিব ঘৰৰ মাটি বাৰীখিনি বিক্ৰী কৰি থৈ আহি এইবাৰৰ পৰা একেবাৰে বকুল তলতে নিগাজিকৈ থাকিম আগতে মোৰ কামখিনি কৰি আহোঁ আপুনি চিন্তাই নকৰিব হাজৰিকা দা আপোনাৰ কাৰণে বকুল তলত এটুকুৰা মাটি নোলাবনে এইবাৰ আপুনি আহি ভাড়াঘৰত থাকিব নালাগে ৰতন জোনালীৰ কাৰণে ভাড়াঘৰ মেনেজ কৰিছে যিহেতু মোৰ কাৰণে আৰু অলপ মাটি মেনেজ নহ'বনে হ'ব হাজৰিকা হ'ব পিছে তুমি এতিয়া ইয়াত বেছি দেৰি কৰি থাকিব নালাগে ট্ৰেইন ষ্টেচন গৈ পাওঁতেও কিছু সময় লাগিব ট্ৰেইনখন মিছ হ'লে বৰ দিগদাৰী হ'ব কালি যিহেতু মানুহজনে তোমাক লগ কৰিবই গতিকে আজি তুমি যেনে তেনে গৈ পাবই লাগিব বি এ পাছ নকৰিলেও নিজৰ জিলাখনৰ নামেৰে বি এ বুলি নিজকে পৰিচয় দিছিলোঁ এতিয়া বঙাইগাঁও আছাম গুচি বকুলতল আছাম হৈ পৰিছিলোঁ এতিয়া যেনিবা এটা বিয়ে কাট খাই যাব আৰু আজিৰ পৰা কেইদিনমান আগতে আমাৰ এই ধনঞ্জয় খুৰাহঁতৰ ল'ৰা জিতুলক সেইখন শ্মশানতে পুৰা হোৱা নাছিল জানো মাতটো ময়ো শুনিছো কি কোৱা প্ৰথমে ৰূপমে ভয়তে কৈ থকা বুলি ভাবিছিলো কিন্তু এতিয়া ৰূপমৰ কথাই সত্য প্ৰমাণিত হ'ল অ' মাই গড হোৱাট দিছ ইজ নাৰায়ণ এই মণিকাক ভূতে ধৰা কথাটো বাৰু মনে সজা আছিল কিন্তু এইটো সামথিং ডিফাৰেণ্ট য'তে বাঘৰ ভয় তাতে ৰূপমৰ পামচাৰ হয় হ'ব এতিয়া মোক খেতা কৰি থাকিব নালাগে মোৰ কিবা আবেগ অনুভূতি নাই নে কি এ বুৰ্বক তোৰ এইটো আবেগ অনুভূতিৰ বস্তু যদিও তাক আমি সহজ ভাষাত ব্ৰহ্ম ভয় বুলি কওঁ
জমনিবোৰ তোৰ লগত কিয় হয় হা? মই কি জানো, ভয় লাগিছে তো লাগিছে, কৈ দিছোঁ। মোক যদি এনেকৈ জোকাই থাকো নহয়, মুঠেও মই বেৰৰ কাম নকৰোঁ, কোবাই থাকিবি দুয়ো বা। আইঅ শুনা মোৱাটো, লাহেকৈ দলিয়ে মাৰি দিওঁ নেকি, কাম কৰি ফালি দিয়েহি। তাৰমানে মোৰ অক্লান্ত অৱদানখিনি তহঁতে নিশ্চাত কৰিলি। বাপ্পাও শব্দৰ বাহাদুৰী, সাহিত্য একেবাৰে টোপা টোপে পৰিছে। ঐ বল, কামত ধৰগৈ বল, এনেকৈ ভূতৰ কথা পাতি থাকিলে তোৰ ৰাতি টোপনিয়ে নাহিব। এতিয়া আৰু ক'ত টোপনি আহিব, বুকু ঢিপ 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 ঢিপ। আচ্ছা ৰচোন, মোৰ এটা কথা মনলৈ আহিছে। কি? আজিৰ পৰা কেইদিনমান আগতে আমাৰ এই ধনঞ্জয় খুৰাহঁতৰ ল'ৰা জিতুলক সেইখন শ্মশানতে পুৰা হোৱা নাছিল জানো? সিয়েই সিয়েই ওলাইছে, চিঞৰ জিতুলেই হয়। সি মোক বিৰাট ভাল পাইছিল, এতিয়া সি মোক ধৰাটো খাটাং। এইটো দিশৰ পৰা চাবলৈ গ'লে যদি জিতুলে ৰূপমক বৰ ভাল পাইছিল, তেতিয়াহ'লে জিতুলৰ আত্মাই ৰূপমক কাবু কৰিবও পাৰে। মই যাওঁ, বলচোন মোক থৈ আহিবি। কি যে কৰ এইবোৰ, হেৰু গোটেই দোকানৰ চাইডে চাইডে এইবোৰ ক'লা ৰঙা, এইবোৰ কি দাগ, তহঁতে কি খাৱ এইবোৰ? হা হয় দে, কিয়নো খোৱা এইবোৰ? আপুনি দেখোন বিক্ৰী কৰিব নাচ দা, তোমালোকে খোৱা বন্ধ কৰা, আমি এনেই বিক্ৰী বন্ধ কৰি দিম। আপোনালোকে বিক্ৰী কৰা বন্ধ কৰক, আমি অটামেটিক ক্লিক কমাই দিম। হেৰু সৌ সিদিনা এইবোৰ খাই খাই সেই জিতুলটো ঢুকাই থাকিল, তাৰপিছতো তহঁতৰ অলপো লাজ ভয় নহ'ল দে, আকৌ সেই সোপাকে খাই থাক। হেৰু মৰিবলৈ ইমান হেঁপা নে সোনকালে? এহ খুৰী, আমি জিতুলৰ দৰে নাখাওঁ নহয়, জিতুলে ৰাতিপুৱা সাৰ পাই উঠিয়ে খাইছিল আৰু ৰাতিয়ে খাইছিল, পিকে চিকে চব গিলি দিছিল, সেইকাৰণেহে। অ' সেইকাৰণে সি সোনকালে মৰিল, আৰু তোমালোকে এতিয়া দুই বছৰ বেছিকৈ থাকিবা। কি যে কথা কয় পানেশ্বৰ দা, আমি মৰাটোৱে তাৰমানে কামনা কৰিছে, আমি তাৰমানে দুবছৰ পিছত মৰি যাম। এইটোহে বুজিলে এতিয়া সি, দেখিলেনে বিজয়া, এই ডেকামহক কথা কোৱাটোৱেই ভুল, চব কথাকে ইহঁতে গুটখা চব আদি চবাব আৰু পিকাই দিব। চা বাবা, তোমালোকৰ ভালৰ কাৰণে এইবোৰ নাখাবলৈ কওঁ, কিন্তু তোমালোকে আমাৰ ডাঙৰবোৰৰ কথা শুনা জানো? কোন ডাঙৰ, ইহঁত মহাহে ডাঙৰ আজিকালি। এহ বৰ কালি পাৰি থাকে আপোনালোকে, যাওঁ দিয়ক, আপোনাৰ দোকানৰ পৰা আজিৰ পৰা কিনি নাখাওঁ। হাৰে এইয়া দেখিলা, আকৌ কি বেয়া কথাটো ক'লোঁ? অঁ অৱশ্যে সেইবিধ বেয়া বস্তু মোৰ দোকানতো ৰাখো দিয়াচোন, দোকান দিছোঁ যেতিয়া গ্ৰাহকে বিচৰা বস্তুটোতো ৰাখিবই লাগিব। এ কিন্তু এই ডেকা ল'ৰা এটা সেই বুলি চকুৰ আগতে মৰি যাব, তাকো চাই থাকিব নোৱাৰিহে। এহ কাইলৈৰ পৰা চব জ্বলাই দিম, নালাগে যা গুটখা বিক্ৰী কৰি পোৱা পইচা মোক। আপোনাৰ দৰে যদি সকলো দোকানীয়ে ভাবিলেহেঁতেন, জিতুল কিজানি বাচিয়ে গ'ল হয়। আচৰিত, সঁচাকৈয়ে বাইদেউ এনেকুৱা হয় জানো? নাজানো নহয়, মাতটো ময়ো শুনিছো। কি কোৱা? প্ৰথমে ৰূপমে ভয়তে কৈ থকা বুলি ভাবিছিল, কিন্তু এতিয়া ৰূপমৰ কথাই সত্য প্ৰমাণিত হ'ল। অ' মাই গড, হোৱাট দিছ ইজ নাৰায়ণ, এই মণিকাক ভূতে ধৰা কথাটো বাৰু মনে সজা আছিল, কিন্তু এইটো সমথিং ডিফাৰেণ্ট। পাগল কৰি দিব পৰা কাণ্ড বাইদেউ, মোৰ সমষ্টিত গুটখা খোৱা ভূত ওলাব আৰু মই হেণ্ড ফল কৰি ছিটিং হৈ থাকিম। নো নো নো, নেভাৰ নেভাৰ, হাজৰিকা গাড়ী উলিওৱা বাইদেউ। ইহো কি হ'ল বাইদেউ? নাই মানে হঠাৎ মাইণ্ডত কিবা হাজৰিকা আহি গ'ল নাৰায়ণ, তেওঁক মই বৰকৈ মিছ কৰিছোঁ। আপোনাৰ মনৰ অৱস্থাটো মই বুজিছোঁ বাইদেউ, তথাপিও হাজৰিকাদা নাথাকিলেও আপুনি সমষ্টিত কাম কৰিব লাগিব, অৰ্থাৎ আমাৰ সমষ্টিত আপুনি কাম কৰিব লাগিব। কৰিব লাগিব নাৰায়ণ, কৰিবই লাগিব, আৰু এই গুটখা খোৱা ভূতটোকো আমি খেদিব লাগিব। আচ্ছা নাৰায়ণ, তুমিয়ে ছাজেষ্ট কৰাচোন কথাটো বাৰু কি হ'ব পাৰে? বাইদেউ মাতটো শুনা হয় আৰু গুটখা খাই জিতুল মৰাটো সত্য, কিন্তু মই এটা বেলেগ কথাহে ভাবিছোঁ। কি? নিপন জিতুলৰ বেষ্ট ফ্ৰেণ্ড নিপনে মোৰ শেষ কথা, এতিয়া উৰ্মিৰ গাত
মোৰ সন্তান আছে আৰু এনেকুৱা অৱস্থাত ৰাতি শ্মশানলৈ যোৱাটো ভাল কথা নহয়, মাহঁতে নাপায় বুলি কয়। সঁচা মিছা নাজানো, কিন্তু মাহঁতৰ কথা অমান্য কৰিব নোৱাৰি। বাইদেউ, হঠাতে এই জয়াল ঠাই টুকুৰালৈ অহাৰ সিদ্ধান্ত লৈ পেলালে যে, সঁচা কথা ক'বলৈ গ'লে মই কিন্তু ইমান পচন্দ কৰা নাই। আপোনাক মই ভাল পাওঁ কাৰণে এই কথাখিনি ক'লোঁ। ডিউটি নাৰায়ণ, ডিউটি। সমষ্টিটোৰ মন্দিৰৰ পৰা শ্মশানলৈ খবৰ ৰখাটো ভাবি MLA হিচাপে মোৰ ডিউটি, আৰু মই খবৰ নাৰাখিলে ৰাখিব কোনে? কোৱা, এই ডেভেলপমেণ্ট উন্নয়নৰ কাম কৰিব কোনে? আপুনিয়ে কৰিব লাগিব বাইদেউ। তথাপিও এই দুদিনমান শ্মশানখন অলপ ভয় লগা হৈ আছেতো, গতিকে আপুনিও সাৱধান হ'ব লাগিব আৰু আমিও সাৱধান হ'ব লাগিব। চোৱা, শ্বহীদ উদ্ধভালৈ মৃত্যু দিৱসটোলৈ মাজত আৰু বেছিদিন নাই। তেনেস্থলত যদি এই গাঁওখনত সঁচাকেই হওক বা মিছাকেই হওক, গাঁৱত যদি এই ভূতৰ আতংকটো বিৰাজ কৰে, মানুহবোৰৰ মনবোৰ ডাইভাৰ্ট নহ'বনে বাৰু? উদ্ধৱৰ মৃত্যু দিৱসটো ভালদৰে পাৰ হ'ব, তাৰে এৰেঞ্জমেণ্ট হৈয়ে গৈছে। এতিয়া এই গুটখা কাৰবাৰটো দুইদিনৰ কথা, লাহে লাহে পাতল হ'ব। আৰু আমাৰ গুদুহঁতৰ দৰে ল'ৰাই যদি পায়, শ্মশানৰ ভূত সি পুৰি পাবগৈ। গুদুটো জিতুলৰ ভাল বন্ধু আছিল, আৰু তুমি নিপনৰ কথা মোক ঘৰত কৈছিলা, গতিকে এই গুদু, জিতুল, নিপন আৰু দীপাংকৰ ইহঁতকেইটা খুব ভাল বন্ধু, লগতে খটাখুৰো। গতিকে এই খটাখুৰকেইটাৰ মাজৰ এটা খটাখুৰ আমাক অকালতে এৰি থৈ গ'ল, কিন্তু বাকীকেইটাও যাতে কোনো ধৰণৰ বিপদত নপৰে তাৰ কাৰণে ইনভেষ্টিগেশ্যন কৰিবলৈ মই ইয়ালৈ আহিছোঁ তোমাক লগত লৈ। লগত মানে আমিতো আপোনাৰ প্ৰতিটো কামত লগত আছো আৰু থাকিমো, কিন্তু বাইদেউ, আপুনি ইয়াত তদন্ত কৰি নিপনহঁতক কেনেকৈ ৰক্ষা কৰিব? অহ ৰাম, জিতুল মৰা দিন ধৰি নিপন ঘৰৰ পৰা ওলোৱা নাই বুলি তুমি কৈছিলা নে নাই? অঁ কৈছিলোঁ। তেনেহ'লে জিতুলৰ মাত শুনি নিপন ওলাই অহাৰ পিছত যদি কিবা বিপদত পৰে তাৰ ৰিস্ক কোনে ল'ব? গতিকে অতি সোনকালে এই কেছটো ছেটআপ কৰিবই লাগিব। আহা, বৰ সমস্যা এইবিলাক। মজা, ৰেৱতী বাইদেউ ফিল্ডত নামি গৈছে যিহেতু, এতিয়া আৰু জিতুলৰ ৰক্ষা নাই। হ'লেও ৰেৱতী বাইদেউৱে এই ভৰ দুপৰীয়াখন শ্মশানলৈ যোৱা সাহসটো মানিব লাগিব দেই। মইতো মানাই কৰিছিলোঁ, নিজেতো গৈছে লগত মোকো লৈ গৈছে। ভাল হৈছে ৰ, বাইদেউৱে কথাটোত গুৰুত্ব দিলে, চৰকাৰীভাৱে ভূত নিবাৰক কিবা আঁচনি উলিয়াব পাৰিব। উফ ৰাম, নিজেতো গলিছয়ে, এতিয়া আমাৰ মূৰকেইটাও গলাবি। ভূত প্ৰেত নাই অ পৃথিৱীত, নামান কিয়? গুটখা খোৱাটো কোন তেনেহ'লে? সেইটোৱেতো উলিয়াব লাগিব। নাৰায়ণ, তই কি ভাবিছ, কি কৰিলে ভাল হ'ব? শ্মশানখন আকৌ এবাৰ জ্বলাই দিওঁ নেকি আজি ৰাতি? ছাৰ উপম, চা অপু, এই ভূতৰ কথা বাদ দে, যি শুনিলোঁ শুনিলোঁ, হ'ল আৰু। এইবোৰ ভ্ৰম মতি ভ্ৰম যি বুলি ভাবা ভাবি থাক, এইবোৰত গুৰুত্ব দি লাভ নাই। এতিয়া আমি কামত লাগিব লাগে। লাগিবলৈনো কাৰ মন, হা? কিন্তু এতিয়া ৰাতি হ'লে ক্লাবৰ পৰা গুটি মাৰি উঠি ঘৰলৈ যাম কেনেকৈ? উপায় দে। কাম হৈ থাকিব, কিন্তু ভূতৰ কামো তামাম কৰিব লাগিব, আমিয়েই লাগিব। বীৰ পুৰুষ, শুন, এতিয়া উদ্ধৱৰ মৃত্যু দিৱসটোতে গুৰুত্ব দিব লাগে, আৰু এনেদৰে ভূতৰ কথা পাতি থাকিলে গোটেই গাঁওখনতে ভূতক লৈ ৰৌজাল বৌজাল হৈ থাকিব। গোপনে, অতি সংগোপনে কৰিব লাগিব। হেই চা, মোৰ শেষ কথা, এতিয়া উৰ্মিৰ গাত মোৰ সন্তান আছে, আৰু এনেকুৱা অৱস্থাত ৰাতি শ্মশানলৈ যোৱাটো ভাল কথা নহয়, মাহঁতে নাপায় বুলি কয়। সঁচা মিছা নাজানো, কিন্তু মাহঁতৰ কথা অমান্য কৰিব নোৱাৰি। গতিকে তহঁতে ভূতৰ লগত যুদ্ধ কৰ, মল্লযুদ্ধ কৰ, যি কৰ কৰি থাক, মই সেইবিলাকত নাই। মই যাওঁ। ইয়া বুলে ই সাদর বড়া নিং নি পরিস্থিতি কাউ দাদি
নে কনি